মোৰ লগত আহক নালা চাফা কৰিবলৈ মুখ্যমন্ত্ৰীক তীব্ৰ ধমক দি ক'লে মীৰা বাইদেৱে নমস্কাৰ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আপোনালোকে গমেই পাইছে গৌৰৱ গগৈ অসমত খোজ পেলোৱাৰ লগে লগে বিজেপি একেবাৰে মানে ভয় খাই গৈছে আৰু ভয়তে তেওঁলোকে কি কৰোঁ কি নকৰোঁ তেনেকুৱা হৈ গৈছে আৰু আজি দুমাহ ধৰি মুখ্যমন্ত্ৰীয়ে ব্যস্ত হৈ পৰিছে গৌৰৱ গগৈক লৈ আৰু এতিয়া গৌৰৱ গগৈ এ পি চি চিৰ সভাপতি হৈ আহি এটা কথাই কৈছে যে মুখ্যমন্ত্ৰী বৰ ধন্যবাদ আজি তেখেতে যদি মোকলৈ ব্যস্ত হৈ নপৰলেহেঁতেন আৰু তেনেহ'লে আজি মোক এ পি চি চিৰ সভাপতি এই পদটো নিদিলেও হয় গতিকে সেইকাৰণে মুখ্যমন্ত্ৰীক তেখেতে বহুত বহুত ধন্যবাদ জনাইছে আৰু এতিয়া গৌৰৱ গগৈ অহাৰ পিছত যিটোকে যোৰহাটত খোজ পেলাইছে প্ৰথম অৱস্থাত আৰু মই সিদিনাখন মানে পীয়ুষ হাজৰিকাৰ এটা পাইছো প্ৰস্তুত পাইছো তেখেতে কৈছে গৌৰৱ গগৈ প্ৰথম আহিয়ে ধুবুৰীত যাব লাগে ধুবুৰীৰ পৰা তেওঁ ৰাজনীতি আৰম্ভ কৰিব লাগে আৰু মই এটা কথা কওঁ গৌৰৱ গগৈ কাৰো হাতৰ পুতলা নহয় গৌৰৱ গগৈক আপুনি পৰামৰ্শ দিব নালাগে শুভেচ্ছাও দিব নালাগে গৌৰৱ গগৈ নিজৰ মাথাৰে কাম কৰে আপোনালোকৰ নিচিনা কাৰোবাৰ পুতলা হৈ নচলে বা নানাচে গতিকে গৌৰৱগোহে যি কৰিছে ভালে কৰিছে ধুবুৰীত খোজ পেলাক বা যোৰহাটতে খোজ পেলাক অসমৰ ৰাইজৰ মাজত তেওঁ আছে অসমৰ ৰাইজে যেনেকে বিচাৰিছে তেনেকে তেওঁক যদি পাইছে আপুনি তাত ক'ব লগা কি আছে বা আপুনিনো তেওঁক শুভেচ্ছা দিবলৈ কোন তেওঁ শুভেচ্ছা নিদিলেও হয় আৰু এটা কথা যোৱাকালি মই জয়ন্ত মল্লৰ মুখেৰেও শুনিলোঁ যে তেখেতে ধুবুৰীত জিকিছে ইমান ভোটত গতিকে তেখেতসকলে ধুবুৰীতহে তেওঁ প্ৰথম অৱস্থাত যাব লাগে যাৰ পৰা ভোট পোৱা যায় তেওঁক তেওঁলোকক আগত শুভেচ্ছা দিব লাগে আচলতে ভোট পোৱা নোপোৱাৰ কথাই নপৰে আপোনালোকে বোলে জয়ন্ত মল্লক কৈছে যে আমি যাৰ পৰা ভোট পাওঁ যাৰ পৰা ভোটত জয় হওঁ তেওঁলোকক আমি প্ৰথম অৱস্থাত শুভেচ্ছা দিওঁ আচলতে আপোনালোকে দিবই লাগিব কাৰণ আপোনালোকে বৰ বেছি কাম কৰিব নোৱাৰে ৰাইজৰ মনত জয় কৰিব নোৱাৰে সেইকাৰণে শুভেচ্ছা দিবলৈ যায় কিন্তু গৌৰৱ গৈ এতিয়ালৈকে একো কাম কৰে নাই তথাপি অসমৰ ৰাইজে ইমানে আঁকোৱালৈ লৈছে ইমানেই মৰম দিছে আচৰিত মৰম যাৰ কাৰণে আপোনালোকে ভয় খাইছে এতিয়া গৌৰৱ গগৈ অহাৰ কাৰণে যোৱাকালি নগাঁৱত আপোনালোকে গোটেই হৰ্ডিং বেনাৰ আঁতৰাই পেলাই দিলে পূৰণভাৱে গৌৰৱ গগৈ হৰ্ডিং বেনাৰ থাকিব নিদিয়ে আৰু আজি দেখিলো বেলতলাত গণেশগুৰিৰ পৰা বয়শিষ্ট চাৰি লৈকে গোটেই যিমান হৰ্ডিং বেনাৰ আছে পূৰ্বভাৱে চব আঁতৰাই পেলাই আছে চব লৈ গৈছে ডাষ্টবিনত পেলাবৰ নিচিনা ডাষ্টবিনৰ নিচিনা কৰি দিছে গতিকে চাওক আপোনালোকে বেনাৰ হৰ্ডিং যিমানে পেলাই নিদিয়াকে আঁতৰাই পেলাই বেলাই দাও মানুহৰ মনৰ পৰা যদি আঁতৰাব পাৰিব গৌৰৱ গগৈ গৌৰৱ গগৈ যিবিলাক কাম কৰি আছে অসমৰ ৰাইজে এতিয়া গৌৰৱ গগৈক চি এম হিচাপে চাব বিচাৰে অসমৰ ৰাইজৰ মনত গৌৰৱ গগৈ নিজে নিজে সোমাইছে কোনেও জোৰ কৰি সোমাই দিয়া নাই আৰু গৌৰৱ গগৈক আপোনালোকে কেতিয়াও আঁতৰাই পেলাব নোৱাৰে কিন্তু আপোনালোকৰ এনেকুৱা ভাৱ হয় যে মই মুখ্যমন্ত্ৰী হ'ম মোক আপোনালোকে সোমাই লওক মনৰ ভিতৰত আপোনালোকে জোৰ কৰি মানুহৰ মনত সোমাব বিচাৰে কিন্তু গৌৰৱ গগৈ জোৰ কৰি সোমাব নিবিচাৰে আপোনালোকে বেনাৰ হৰ্ডিং পেলালেও গৌৰৱ গগৈ যিয়ে ভাল পাই পাবয়ে সদায় ভাল পাই থাকিব অ গৌৰৱ গগৈ অসমৰ গৌৰৱ উজ্জ্বল নক্ষত্ৰ উজ্জ্বল ভৱিষ্যত গতিকে গৌৰৱ গগৈ সকলোৱে আশাৰে ৰৈ আছে গৌৰৱ গগৈ এটা ভাল বাৰ্তা দিব ছাব্বিছত সেইটোৱে আশা সেইটোৱে কামনা কৰি আছে আৰু যিটোকে এতিয়া বেনাৰ হৰ্ডিং পেলাই আছে বা লৈ গৈ আছে পৌৰসভাই গতিকে মীৰা বাইদেউ আজি এটা কথা কৈছে যে আমি ৰাইজে নিজৰ টকাৰে আমি বেনাৰ হৰ্ডিং লগাইছোঁ আপোনালোকেতো চৰকাৰী টকাৰে লগাই আমিতো একো ক'বলৈ নাযাওঁ আমি নিজৰ টকাৰে বেনাৰ হৰ্ডিং লগাইছোঁ আকৌ কাইলৈ আমি সেই বেনাৰ হৰ্ডিং নিজে আঁতৰাম আপোনালোকে কিয় আঁতৰাব লাগে যদি আপোনালোকৰ ইমান চাফা কৰিবলৈ মন গৈছে আহক তেনেহ'লে মোৰ লগত মই নালা চাফা কৰিম মই ডাষ্টবিন চাফা কৰিম মই নালা চাফা কৰিম আহক মুখ্যমন্ত্ৰীক তেখেতে আহ্বান জনাইছে যে নালা চাফা কৰিবলৈ তাৰমানে বেনাৰ হৰ্ডিং চাফা কৰাতকৈ আপোনালোকে ডাষ্টবিন চাফত লৈ যোৱাতকৈ নালা চাফা কৰক গুৱাহাটীত নালাবোৰ ইমানে জাম হৈছে যাৰ কাৰণে বানপানীৰ পৰিস্থিতি হৈছে গতিকে নালাবোৰ আগত চাফা কৰকচোন আহকচোন আজি নালা চাফা কৰোঁ আজি মীৰাবাদীয়ে মুখ্যমন্ত্ৰীক আহ্বান জনাইছে বিজেপিৰ নেতাসকলক আহ্বান জনাইছে বেনাৰ হৰ্ডিং চাফা কৰিব নালাগে আপোনালোকে নালা চাফা কৰক মোৰ লগত আহক গতিকে কিমান ধুনীয়া কথা কৈছে আৰু মুখ্যমন্ত্ৰীক সঁচাকে ইমান ভয় খাব লগা কি গৌৰৱ গগৈ তেওঁৰ মূল প্ৰতিদ্বন্দ্বী নেকি আচলতে অসমৰ ৰাইজে যুৱ নেতা বিচাৰিছে যুৱৰাজ যুৱ নেতা আৰু অসমৰ মুখ্যমন্ত্ৰী যুৱ নেতা হোৱাটো বিচাৰে আৰু সেয়েহে নেক্সট য়াম হ'বৰ কাৰণে গৌৰৱ গগৈক মানুহে আশাৰে ৰৈ আছে সেইটো কাৰণে গৌৰৱ গগৈ গৌৰৱ গগৈ যিটো মানে ঢৌ উঠিছে পৰহি অসমত খোজ পেলাৰ লগে লগে যিমানখিনি মানুহৰ সমাগম দেখিছে বিজেপিয়ে সঁচাকৈ ভয় খাই গৈছে আৰু সেইকাৰণে কালি জয়ন্ত মল্ল বুঢ়া কৈছে যে সাংবাদিক এজনে এনেকৈ পৰি গ'ল ইমানেই হেঁচা ঠেলা হৈছে মোৰ লাজ লাগিছে তেওঁতো লাজ লাগিব কাৰণ তেওঁলোকৰ সভাত কিছুমান আমি দেখা পাওঁ সাংবাদিক জনসাধাৰণ নেদেখোৱে আমি জনসাধাৰণে নাথাকে সাংবাদিক কত পৰিব কিন্তু ইমান বতৰ বেয়া তাৰ পিছতো ইমানেই মানুহ হৈছে গৌৰৱক আদৰিবলৈ যাৰ কাৰণে সাংবাদিক পৰিবলৈ বাধ্য হৈ গৈছে পৰি গৈছে কেনেকুৱা ধৰণৰ মানুহৰ সেই মানুহৰ হেঁচা দেখি মানে এই নেতাসকলে ভয় খাই গৈছে ইমান যদি নেতাই ইমান যদি এনেকুৱা মানুহ হয় এনেকুৱা ভিৰ হয় এনেকুৱা জাম হয় তেনেহলে ছাব্বিছত দিন আমাক উৰাই পেলাব ভয় খাই গৈছে নেকি সেই ভয়ত আজি আকৌ বেনাৰ সুধিং আঁতৰাই পেলাইছে ইমান ভয় নাখাব আপোনালোকে শক্তিশালী ব্যক্তি আপোনালোকে বিকাশ কৰিয়ে আছে আপোনালোকেতো প্ৰতিখন মিটিঙতে প্ৰতিখন সভাতে কয় যে বিকাশ বিকাশ উন্নতি উন্নতিৰ কথাই কৈ কৈ আপোনালোকে আঁচনিৰ কথা কৈয়েটো ভোট লৈ আছে ন গতিকে আকৌ ছাব্বিছজন আহি আছে আঁচনি দি থাকক আপোনালোকে ভোট পাইয়ে যাব গৌৰৱ গগৈ একো নকৰাকৈ যদি ভোট লৈ পিনে চিয়াম হ'ব পাৰে হ'বলৈ দিয়ক আপোনালোকৰ তাতে কি আহি যায় আপোনালোকে ইমান গৌৰৱ গৈ গ'লে ব্যস্ত হ'ব লগা একো কাৰণ নাই নহয় নহ'ব গৌৰৱ গৈ গ'লে ব্যস্ত অসমৰ চাৰিওফালে বানপানী বৰ্তমান বানপানীকলে ব্যস্ত হওক গৌৰৱ গৈ ক'ত গৈছে কেইজন মানুহ গৌৰৱ কোনে আদৰিবলৈ আহে গৌৰৱ গৈ লগত কোন থাকে কৰ্মী থাকে নে কোনোবা সাংবাদিক পৰে নে কি হয় কোনে নিউজ কৰিবলৈ যায় এইবোৰ চাবলৈ আপোনালোকৰ একো দৰকাৰ নাই আপোনালোকে নিজৰ কামত ব্যস্ত হৈ থাকক বানপানীৰ সমস্যাটো সমাধান কৰক আৰু অসমৰ যিবিলাক সমস্যা আছে বহু ধৰণৰ সমস্যা আছে সমস্যাবোৰ সমাধান কৰক ৱাইন চাপৰ দোকানবোৰ বন্ধ কৰক সংসাৰবিলাকত শান্তি আনক কাৰণ ৱাইন চাপৰ দোকানবিলাক খোলা হোৱাৰ কাৰণে বিভিন্ন সংসাৰ মানুহ বহুত সংসাৰত অশান্তি হৈছে বিভিন্ন ধৰণে মানে সংসাৰবিলাক ভাগ ভাগ হৈ যাব ধৰিছে বিতৰণে মানে সংসাৰত জুই জ্বলিছে এই ৱাটচএপৰ দোকান বিলাকৰ কাৰণে গতিকে ৱাটচএপৰ দোকান বিলাক সম্পূৰ্ণকে বন্ধ কৰক সেইবিলাক কামত আপোনালোকে লাগক নিবনুৱা সমস্যা বোৰ দূৰ কৰক এইখিনিয়ে মোৰ ক'ব লগা আছিল এইখিনি কোৱাৰ কাৰণে যদি কোনোবাই বেয়াও পাইছে পালেও মোৰ উপায় নাই মোৰ মনলৈ অহা কথাখিনি কৈছো গতিকে এইখিনি যিটো যুক্তিসংগত বা যিটো দেখিছো নিউজে পত্ৰ সেই দেখিহে সেইখিনিবোৰ ভিত্তি কৰি কৈছো এইখিনি কৈ আজি মই মোৰ ভিডিঅ'টো সামৰিছো আজিলৈ বাই বাই